কলেজৰ বয়েজ হোষ্টেলটো হৈ গ'ল এইফালে আছে দেখাই আছোঁ। চ' হেল্ল' হোৱাটছআপ গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আমাৰ জে বি কলেজখন গোটেইখন দেখাম বুলি ভাবিছোঁ, যোনখন জগন্নাথ বৰুৱা মহাবিদ্যালয়, উজনি অসমৰ এখন প্ৰসিদ্ধ মহাবিদ্যালয় যোনখনত বহুত ষ্টুডেণ্টে পঢ়িবলৈ নিজৰ আশা থাকে। চ' এতিয়া আমাৰ নতুন এডমিশ্যনৰ কাম হৈ আছে, মানে যোনবোৰ ষ্টুডেণ্টে নতুনকৈ বি কম বা মানে বেচেলৰ ডিগ্ৰীৰ কাৰণে এডমিশ্যন ল'ব বিচাৰে তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো হৈ আছে। আমাৰ কলেজৰ পৰ্টেলত গৈ কৰিব পাৰে ৰেজিষ্ট্ৰেশ্যন, আৰু যিহেতুকে ৰেজিষ্ট্ৰেশ্যন হৈ আছে সেইটো কাৰণে নতুন নতুন আমাৰ ভাইটি ভণ্টিসকল আহিব। চ' তেওঁলোকে চাব বিচাৰে যে দূৰৰ যোনবোৰ থাকে, যোনবোৰে জে বি কলেজখন দেখা নাই, তেওঁলোকে চাব বিচাৰে যে আমাৰ তেওঁলোকে পঢ়িব পৰা পঢ়িব বিচৰা মানে কলেজখন দেখিবলৈনো কেনেকুৱা। চ' সেইটো কাৰণে ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ, ত' চাই থাকক ক্লাছ। চ' এয়া বাওঁফালে আপোনালোকে দেখিব পাৰিছে যে জগন্নাথ বৰুৱা মহাবিদ্যালয় এইখনে হয়। এইখন আমাৰ বিদ্যালয়ৰ মেইন গেট হয়, ইয়াৰ ভিতৰতে গোটেই বিদ্যালয়খন আছে, মহাবিদ্যালয়খন আছে। আৰু এয়া ফ্ৰণ্টত বটানী ডিপাৰ্টমেণ্টটো, আৰু এইফালে আমাৰ এইটো বৰপাত্ৰ কুটিৰ যোনটো আমাৰ কলেজৰ মেইন অফিচটো আৰু প্ৰিন্সিপাল ছাৰৰ অফিচ আছে। চ' এয়া জিঅ'লজি ডিপাৰ্টমেণ্ট ওপৰত, আৰু তলত ষ্টেটিষ্টিক ডিপাৰ্টমেণ্ট, আৰু ক্লাছ হৈ আছে ইয়াৰ ভিতৰত। তাৰপাছত এয়া আমাৰ কলেজ। এইটো হৈ গ'ল ইংলিছ ডিপাৰ্টমেণ্ট, তাৰ ছাইডত ইকনমিক্স, তাৰ ছাইডত এইটো এছামিছ, আৰু এইটো কি হয়, ঐ নিশাত এইটো কি ডিপাৰ্টমেণ্ট, হে এইটো এন চি চি গম পাইছোঁ, তাৰ ছাইডত আৰ চি চি 301। এই তলত ৰাইটত সংস্কৃত, আৰু ফ্ৰণ্টত এয়া কলেজ উইকৰ ৱাল মেগাজিন, কম্পিটিশ্যনৰ ৱাল মেগাজিনবোৰ থৈ দিয়া আছে। আৰু আৰু এয়াই, আৰু এয়া ওপৰলৈ গৈ আছোঁ ছেকেণ্ড ফ্ল'ৰ, এয়া ওপৰৰ পৰা ছেকেণ্ড ফ্ল'ৰ, আৰু ছাইডত ক্লাছ আছে, আৰু ওপৰ টপ ফ্ল'ৰৰ চিনেমেটিক ভিউ এটা চাওক এতিয়া। আৰু ভিডিঅ'কেইটা বৰ এটা ভালকৈ বনাব পৰা নাই, যিহেতুকে আমাৰ ক্লাছবোৰ চলি আছে, সেইটো কাৰণে ভিডিঅ'কেইটা বনাবলৈ মই ৰুমৰ ভিতৰতে যাব পৰা নাই, ষ্টুডেণ্টবোৰ ক্লাছ কৰি আছে। সেইটো কাৰণে মই জাষ্ট অভাৰভিউ এটা দিছোঁ আৰু, যাতে ষ্টুডেণ্টবোৰে গম পায় কেনেকুৱা এটা কলেজখন। আৰু ডিপাৰ্টমেণ্টকেইটা দেখাম বাৰু, দেখাইছোঁ, আৰু ইমানে আছিলে, চাওক ভিডিঅ'টো। তলত ইউনিয়নৰ অফিচ, আৰু ওপৰত বয়েজ কমন ৰুম, আৰু এয়া ফ্ৰণ্টত, আৰু এয়া তলত মেথছ ডিপাৰ্টমেণ্ট, ওপৰত জিঅ'লজি ডিপাৰ্টমেণ্ট। ফ্ৰণ্টত এয়া কনষ্ট্ৰাকশ্যন চলি আছে নতুন বিল্ডিঙত, আৰু এইটো হৈ গ'ল আমাৰ মৰমৰ ইনড'ৰ ষ্টেডিয়ামটো, য'ত আমাৰ বেডমিণ্টন কোৰ্ট আছে, য'ত আমি খেলোঁ। আৰু এয়া ফ্ৰণ্টত জিমটো আছে হোৱাইট কালাৰ, এইটোৱে আমাৰ কলেজৰ ডিমটো, বৰ্তমান বন্ধ হৈছে বাৰু। এইখন টি টি টেবুলখন, আৰু এয়া লেফ্টত ভলীবল কোৰ্ট। মনৰুম দেখা নাই নেকি তুমি? আৰু এইটো আমাৰ কলেজৰ লাইব্ৰেৰীটো, সোমাবলৈ গৈছিলোঁ ভিতৰখন দেখাবলৈ, কিন্তু মোৰ লাইব্ৰেৰী কাৰ্ডখন এক্সপায়াৰ নাই, চ' আপডেট কৰিলে দেখাম বাৰু। চ' এইটো আমাৰ কমাৰ্চ ডিপাৰ্টমেণ্ট, কমাৰ্চ ডিপাৰ্টমেণ্টটো অলপ ছেপাৰেটকৈ আছে বাৰু। এয়া ৰাইটত বাইক ষ্টেণ্ড, আৰু লগতে কেণ্টিন, আৰু এয়া হৈ গ'ল বাস্কেটবল কোৰ্ট, আৰু এইটো আমাৰ ডিপাৰ্টমেণ্ট। ফ্ৰণ্টত এয়া এইচ এছৰ ৰুম আছিলে, কিন্তু এইবাৰ এইচ এছ বন্ধ কৰি দিলে যিহেতুকে, ত' এইবাৰ বা এইটোতে মোৰ ক্লাছটো হৈ আছে। আৰু এইটো হৈ গ'ল এম কমৰ, এইটো আছিলে এইচ এছৰ ৰুম, এইবাৰৰ পৰা এইচ এছ যিহেতুকে বন্ধ হৈ গ'ল, ত' এতিয়া এম কমৰ ইউজ কৰি আছে। আৰু প্লাছ তলৰ গ্ৰাউণ্ড ফ্ল'ৰটো হৈ গ'ল এইটো
হেৰিয়ৰ বিকমৰ ফাৰ্ষ্ট চেম ছেকেণ্ড চেম ছেকেণ্ড ফ্ল'ৰ ফ'ৰ্থ আৰু হেৰি ফিফ্থৰ থাৰ্ড আৰু ফ'ৰ্থৰ তাৰপাছত ফিফ্থ আৰু ছিক্সথৰ সেইটো মানে এটা জখলা টাইপৰ আৰু তেনেকৈ আৰু চ' ইমানে আৰু চ' এতিয়া ওপৰৰ পৰা দেখাই আছোঁ আৰু আমাৰ ডিপাৰ্টমেণ্টটো চাই লওক এইফালে অহাই নাই বিয়াত এতিয়া আমাৰ ডিপাৰ্টমেণ্টৰ এটা ওপৰৰ পৰা চিনেমেটিক শ্বট আছে আমাৰ কলেজৰ বয়জ হোষ্টেলটো হৈ গ'ল এইফালে আছে দেখাই আছোঁ এইটো কলেজৰ বয়জ হোষ্টেলটো আমাৰ এইটো এটা বিল্ডিং আৰু সেইটো আমাৰ বি চি এ ডিপাৰ্টমেণ্টটো এইটো দেখাব নহ'ল নেক্সট পাৰ্টত দেখাম আৰু নেক্সট পাৰ্ট আহি আছে তাত ভালকৈ কলেজখনৰ ভিতৰে গৈ দেখাম আৰু ডিপাৰ্টমেণ্টৰ ভিতৰত গৈ দেখাম কনফাৰেঞ্চ হলকেইটা দেখাব নহ'ল তাত কম্পিটিশ্যন হৈ আছে চ' বাই চ' আজি ভিডিঅ'টো ইমানতে সামৰি মাৰিলোঁ আশা কৰিলোঁ সকলোৱে ভিডিঅ' চাই ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেল ছাবস্ক্রাইব কৰিব নতুন নতুন ভিডিঅ' আনি থাকিম যাতে আপোনালোকে এনজয় কৰিব পাৰে আৰু মোৰ আগৰ ভিডিঅ'বোৰো আছে আপোনালোকে যদি চোৱা নাই আগতে চাব পাৰে আৰু ডোণ্ট ফৰগেট টু লাইক এণ্ড কমেণ্ট এণ্ড শ্বেয়াৰ ছাবস্ক্রাইব মাই চেনেল থেংক ইউ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে নেক্সট ভিডিঅ' লগ পাম টাটা বাই বাই আৰু ৰেজিষ্ট্ৰেশ্যনৰ লিংকটো মই তলত দি দিম বাৰু তাতে কৰি